नमस्कार बंधु आदिवीकल आपनलोगक आमार यूट्यूब चैनल राजीव टेक्नोलॉजी स्वागत करिछो। बंधु आदिवीकल आज पुवार आंतरिक गुरुत्वपूर्ण खबर आपनलोगर बारे लै आहिछो। एई खबर केटा आपनलोगर बारे बहुते गुरुत्वपूर्ण गोटिके भिडिओटो स्किप नकराकै प्रथम पर शेष लगे चाय थाकक आरु जदिहे चैनलटो नतुनकै आहिछे चैनल सब्सक्राइब करि काखते बेल आइकन प्रेस करि काखते अल अपशन क्लिक करि दिबा मेनिकर धरणे नतुन नतुन आपडेटबो प्रत्येक दिनै सकलोक आगत नोटिफिकेशन पाइ जाबोलै। तो बेसी पलम नकरि आजिर भिडिओटो आरम्भ करिछो। आह आज दिन तो प्रथम तो एट बहुते गुरुत्वपूर्ण खबर ऊल्से नतुन दल खुली निजर शक्ति देखुआक हिमंत प्रत्याहान जाले हाग्रामाए राज्य निर्वाचन आयोगे बीटीसी निर्वाचन दिन घोषणा कर लगे राजनैतिक दल समूह मजद वाक्यवान तीव्रतर हो विशेषको बीपीएफर मुरब्बी हाग्रामा महिलारी और मंत्री हिमंत विश्व शर्माए नितो इजने सीजर विषय निर्वाचन सभा समूह तीज्यक मंत्य कर मंत्री हिमंतक प्रत्युत्तर दी एबार हाग्रामार नतुन राजनैतिक दल खुलिबलै मंत्रीगराकीक प्रत्याहान जनाइछे। बाक्सा जिलार मथनगुरीत एक निर्वाचनी सभार पाछत सांबादिकर सहिते हुआ साक्षात्कारत हाग्रामे कय जे हिमंतय उपरे उपरे कंग्रेस बा बिजेपी दल करि लाभ नाइ, साहस आछे जदि नतुन दल खुलि तेओ निजर शक्ति देखुवाइ दिअक। হাগ্রামে কয় যে বিজেপির সভাত বিটিসির বাহিরের পর ভাড়াতিয়া লোক আহিছে। হাগ্রামা মহিলারে কয় যে এশজন হিমন্ত আহিলেও বিটিসির বিজেপিয়ে সরকার করব নয়। আজির দ্বিতীয় খবর আহিছে মূল ঘর জ্বলা কংগ্রেসিক মাতিলে নেমাতিলে সর্বানন্দ সোণোৱাল সহ বিজেপি নেতাক আসরু অধিবেশনক লৈ প্রতিক্রিয়া রামেশ্বর তেলির। সদু অসম ছাত্র সন্থার যিবোর দাবি আছিল সেইবোৰ মুখ্যমন্ত্রী হওয়ার পিছত সর্বানন্দ সোণোৱালে পূরণ করবলে চেষ্টা করা বলে উল্লেখ করে রামেশ্বর তেলিয়ে। সদৌ অসম ছাত্র সন্থার দলীয় এজন অধিবেশনের সামরণি পড়া পিছ মুহূর্ততে প্রতিক্রিয়া প্রকাশ কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির। রামেশ্বর তেলিয়ে ডিব্রুগড়ত এটা পথ উদ্বোধন করে দিয়া ভাষণ প্রসঙ্গত কয় যে দলীয় এজনের নিচিনা ঠাইত আসুর অধিবেশন হওয়া সত্ত্বেও মুক্তি সভালৈ একালের আসু নেতা সর্বানন্দ সোণোৱাল তপন কুমার গগৈ ঋতুপর্ণ বড়ুয়াক আক্রমণ নকৰি কংগ্রেসের মানুষকে নিয়ন্ত্রণ করেছে। তেওঁ কয় যে আসুরপরা ওলাই মুখ্যমন্ত্রী হয়েছিল সর্বানন্দ সোণোৱাল, আসুরপরা গগৈয়ে আসুরপরা গিয়ে সাংসদ হয়েছিল কামাখ্যার প্রসাদ তাসা, আসুরপরা ওলাই বিধায়ক হয়েছিল ঋতুপর্ণ বড়ুয়া, কিন্তু সেই অধিবেশনলে মতা নাই অথচ কংগ্রেসের মানুষক মাতিছে। আনকি রামেশ্বর তেলি ঘর জ্বলা কংগ্রেস নেতাকো আসুর অধিবেশনলে মাতিছে যদিও বিজেপি মানুষ নাই মতা বলে মন্তব্য করে ডিব্রুগড় লোকসভা সমষ্টির সাংসদ তথা কেন্দ্রীয় মন্ত্রীগুলির। সদু অসম ছাত্র সন্থার যিবোৰ দাবি আছিল সেইবোৰ মুখ্যমন্ত্রী হওয়ার পিছত সর্বানন্দ সোণোৱালে পূরণ করবলৈ চেষ্টা করা বলেও উল্লেখ করে। উল্লেখযোগ্য যে ডিব্রুগড়ত দেওবারে অসম সরকারের এস ও পি ডি আঁচনির অধীনত 1.25 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা মহেন্দ্রপরা পথটো উদ্বোধন করে রামেশ্বর তেলিয়ে অনুষ্ঠানত 2021 বিধানসভা নির্বাচনের টিকটের অন্যতম দাবিদার বিধায়ক প্রশান্ত ফুকন কাম কাজের ভূয়সী প্রশংসা করে কেন্দ্রীয় মন্ত্রীগুলিয়ে। অনুষ্ঠানত স্থানীয় বিধায়ক প্রশান্ত ফুকন লোক নির্মাণ বিভাগের ডিব্রুগড় কার্যবাহী অভিযন্তা সহ বহু সংখ্যক বিষয়ববীয়ে উপস্থিত থাকে। স্বামীর মৃত্যুর খবর পড়ার পিছতে অসুস্থ পত্নী দলা গগৈ। প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ দেহাবসান, 83 বছর বয়সত আজি বিয়লি গুৱাহাটী মেডিকেল কলেজ হাসপাতালত শেষ নিঃশ্বাস ত্যাগ করে প্রাক্তন মুখ্যমন্ত্রীগুলিয়ে। দীর্ঘদিন ধরে অসুস্থ হয়ে আছিল তরুণ গগৈ। ইফালে তরুণ গগৈ দেহাবসানের খবর লাভ করার পিছতে অসুস্থ হয়ে পড়েছে পত্নী দলি গগৈ। আজি নিশা সরকারি বাসভবনতে রখা হব গগৈ নশ্বর দেহ। কাইলৈ পুৱা শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রলৈ লৈ যোৱা হব নশ্বর দেহ। তাতেই সকলে শেষ শ্রদ্ধা জানাব পাৰিব প্রাক্তন মুখ্যমন্ত্রীগুলিক। গুৱাহাটীর রাষ্ট্রীয় মর্যাদার সম্পন্ন হব গগৈর শেষকৃত্য। এতিয়া ডাঙর কথা কলে কি হব, মুখ খাটি এদিন মন্ত্রী হিমন্ত। মন্ত্রী হয়েছিল হিমন্ত হাগ্রামা মহিলারী। হিমন্ত আহিলেও মোক একো করিব নোৱাৰে, মই বিজেপির অক্সিজেন লোৱা নাই। হিমন্ত আৰু বিজেপিয়ে মোৰ অক্সিজেন লৈহে দিশপুৰত চৰকাৰ কৰিছে। অসমে প্ৰতিদিনৰ ডিজিটেল ডেস্কৰ সৈতে হোৱা এক বিশেষ বাৰ্তালাপত এই মন্তব্য কৰিলে বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীয়ে। বিটিচি নিৰ্বাচনৰ প্ৰচাৰত এতিয়া তুংগত। দেওবাৰে ওদালগুৰিত দুখনকৈ নিৰ্বাচনী সভাত অংশ লয় হাগ্ৰামা মহিলাৰীয়ে। সেই নিৰ্বাচনী সভাত অংশ ল'বলৈ আহি হাগ্ৰামা মহিলাৰীয়ে অসমীয়া প্ৰতিদিনৰ ডিজিটেল ডেস্কৰ সৈতে কিছু সময়ৰ বাবে বাৰ্তালাপ মিলিত হৈছিল। হাগ্রামা মহিলারের লগতে কয় হিমন্ত বিশ্ব শর্মায় এদিন তেওঁক বায়োডাটা দিছিল, কটনত নে কোট পোহে বলে লিখা আছিল বায়োডাটাত। মোক অনুরোধ করেছিল তেতিয়া সি এম স্যারক কই তেওঁক মন্ত্রী পাতিবলে। প্রথমে তেওঁক রাজ্যিক মন্ত্রী পাতিছিল, তারপর মোক খাতিরতে কেবিনেট মন্ত্রীও পাতিলে। মোক তেতিয়া স্যার বলে সম্বোধন করেছিল হিমন্ত বিশ্ব শর্মায়। এতিয়া আমাক ভয় খুব আহে, তেওঁৰ দৰে এশজন হিমন্ত বিশ্ব আহিলেও আমি ভয় নকৰে।
আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বেংক কৰ্মচাৰীসকলৰ বাবে দৰমহা বছৰি 15% বৃদ্ধি হ'ব। প্ৰায় 3 বছৰ চলা আলোচনাৰ পাছত বেংক কৰ্মচাৰীসকলে ইউনিয়নসমূহ আৰু ইণ্ডিয়ান বেংকছেছ এছ'চিয়েশ্যন IBA দৰমহা 15% বাৰ্ষিক বৃদ্ধিত সন্মত হয়। এই পদক্ষেপৰ ফলত বেংকসমূহৰ বছৰি প্ৰায় 7,900 কোটি টকা অতিৰিক্ত খৰচ হ'ব। দৰমহা বৃদ্ধিৰ ফলত 8.5 লাখ কৰ্মচাৰী উপকৃত হ'ব। উভয় পক্ষৰ মাজত হোৱা চুক্তি অনুসৰি ৰাজহুৱা খণ্ডৰ বেংক কৰ্মচাৰীসকলে পাবে পাৰফৰ্মেন্স লিংকড ইনচেনটিভ PLI ব্যৱস্থা প্ৰৱৰ্তন কৰা হ'ব। মূল দৰমহা মৰগীয়া ভাত্ৰাৰ সৈতে চামিল কৰা হৈছে। উল্লেখযোগ্য যে ৰাজহুৱা আৰু ব্যক্তিগত খণ্ড আৰু বিদেশী বেংকসমূহকে ধৰি প্ৰায় 47টা বেংকে বেংক কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি সন্দৰ্ভত ইউনিয়নসমূহৰ সৈতে আলোচনা কৰিবলৈ IBAক এক কৰ্তৃত্ব দিছে। ৰাজধানী নতুন দিল্লীকে ধৰি 4 ৰাজ্যত নৈশ সান্ধ্য। ভাৰতত COVID-19 মহামাৰী সংহাৰি অব্যাহত আছে। শেহতীয়াকৈ দেশৰ বিভিন্ন ৰাজ্যত COVID-19ৰ সংক্ৰমণৰ তৃতীয়টো জোৱাৰ আৰম্ভ হোৱাৰ লগে লগে পুনৰ মহামাৰী সংক্ৰমণ প্ৰতিৰোধ লগাবলৈ বিভিন্ন ৰাজ্যৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হৈছে। কালিৰ দিনলৈ দেশখনত COVID-19ত আক্ৰান্ত লোকৰ সংখ্যা স্পৰ্শ কৰিছে 91 লাখ। এতিয়ালৈকে দেশখনত COVID-19 মহামাৰীত প্ৰাণ হেৰুৱাইছে 1,33,227 লোকে। লক্ষণীয়ভাৱে কেইবাখনো ৰাজ্যত COVID-19 সংক্ৰমণে পুনৰ সংহাৰী ৰূপ ধাৰণ কৰাৰ লগে লগে এই ৰাজ্যসমূহ প্ৰধান মহানগৰসমূহত প্ৰতিৰোধ ব্যৱস্থা কঠোৰ কৰি তুলিছে। দিল্লী, নয়দা আদি চহৰত বিবাহ অনুষ্ঠানৰ অতিথিৰ সংখ্যা কিমান হ'ব লাগিব তাক লৈ নতুন কেপ অনুৰোপ কৰা হৈছে। সেইদৰে নৈশ সান্ধ্য আইন 144 ধাৰা আদি প্ৰয়োগ কৰা হৈছে গুজৰাট, মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ বিভিন্ন চহৰত। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অৱশ্যে দেশৰ ৰাষ্ট্ৰীয় ৰাজধানী মহানগৰখনত সম্পূৰ্ণ লকডাউন প্ৰয়োগ কৰা নহ'ব বুলি ঘোষণা কৰিছে। গুজৰাটৰ বিভিন্ন স্থানত নিশা 9 বজাৰ পৰা পুৱা 6 বজালৈকে নৈশ সান্ধ্য আইন প্ৰয়োগ কৰা হৈছে। COVID-19 সংক্ৰমণত প্ৰতিৰোধ লগাবলৈ মধ্যপ্ৰদেশ চৰকাৰে ভূপালকে ধৰি 5খন মহানগৰত জাৰি কৰিছে নৈশ সান্ধ্য আইন। নৈৰাত বিবাহ অনুষ্ঠানত অতিথিৰ সংখ্যা 100তকৈ বেছি হ'ব নোৱাৰিব বুলি আইন প্ৰয়োগ কৰা হৈছে। সেইদৰে ৰাজস্থানে 20 ডিচেম্বৰ পৰ্যন্ত বিভিন্ন চহৰত CRPCৰ 144 ধাৰা জাৰি কৰিছে কোভিড সংক্ৰমণত প্ৰতিৰোধ লগাবলৈ। কৰোণা পুনৰ সংক্ৰমণ। কৰ্ণাটকত ডিচেম্বৰ মাহতো বন্ধ থাকিব বিদ্যালয়। কৰ্ণাটক চৰকাৰে ডিচেম্বৰ মাহত ৰাজ্যখনৰ বিদ্যালয় আৰু উচ্চতৰ মাধ্যমিক শাখাসমূহ মুকলি নকৰে বুলি সোমবাৰে ঘোষণা কৰে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অধীনত গঠিত কোভিড পৰ্যালোচনাৰ উচ্চস্তৰীয় সমিতিৰ পৰামৰ্শ অনুসৰি কৰ্ণাটক চৰকাৰে 2020 বৰ্ষত বিদ্যালয়সমূহ নোখোলাৰ সিদ্ধান্ত লয় বুলি জানিব পৰা গৈছে। শিক্ষানুষ্ঠানসমূহ পুনৰ খোলাৰ সন্দৰ্ভত আমি ডিচেম্বৰ মাহৰ 3য় সপ্তাহত পুনৰ এখন বৈঠকত অংশগ্ৰহণ কৰিব আৰু উক্ত বৈঠকতে বিষয়সমূহ পুনৰ পৰ্যালোচনা কৰা হ'ব। কৰ্ণাটকৰ শিক্ষামন্ত্ৰী এছ সুৰেশ কুমাৰে এইদৰে কয়। উল্লেখযোগ্য যে দিল্লী, গুজৰাটকে ধৰি দেশৰ বিভিন্ন ৰাজ্যত কৰোণা ভাইৰাছ পুনৰ সংক্ৰমণে গুৰুতৰ ৰূপ ধাৰণ কৰিছে। সমগ্ৰ ভাৰতত কৰোণা আক্ৰমণ লোকৰ সংখ্যা 91 লাখ অতিক্ৰম কৰিছে। অসমত সপ্তমৰ পৰা দ্বাদশ শ্ৰেণী আৰু মহাবিদ্যালয়সমূহ কোভিড প্ৰট'কল মানি আংশিকভাৱে খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। ক'ত কেনেদৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক জনালে ৰিপুণ বৰাই। আজি আবেলি অসমৰ 3 বাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দেহাৱসান ঘটে। আজি ৰাতিটো গগৈ নশ্বৰ দেহ GMCHত থকাৰ পাছত কাইলৈ ৰাতিপুৱা 9 বজাত GMCHৰ পৰা পোনে পোনে গগৈ নশ্বৰ দেহ দিছপুৰৰ চৰকাৰী আৱাসগৃহলৈ লৈ যোৱা হ'ব। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই সংবাদ মাধ্যমৰ আগত জনাইছে এই কথা। চৰকাৰী আৱাসগৃহৰ পৰা পোনে পোনে তেওঁৰ নশ্বৰ দেহ ৰাজীৱ ভৱনলৈ অনা হ'ব। ৰাজীৱ ভৱনত কংগ্ৰেছ নেতা কৰ্মীয়ে তেওঁৰ নশ্বৰ দেহত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছতে বিয়লি 4 বজাত নিয়া হ'ব কলাক্ষেত্ৰলৈ। পুত্ৰ গৌৰৱ গগৈ আৰু পত্নী ডলি গগৈয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে আলোচনা কৰি কাইলৈ নিশাটো গগৈ নশ্বৰ দেহ কলাক্ষেত্ৰত ৰখাৰ বাবে সিদ্ধান্ত লৈছে। বুধবাৰে গুৱাহাটী কোনো এটা স্থানত গগৈৰ শেষকৃত সম্পন্ন হ'ব। বৰ্তমানলৈকে সেই স্থান নিৰ্ধাৰণ কৰা হোৱা নাই বুলি ৰিপুণ বৰাই কয়। আনহাতে অন্ত্যেষ্টি ক্ৰিয়াৰ পূৰ্বে তৰুণ গগৈ জীৱিত কালৰ ইচ্ছা অনুসৰি এক সমদল কৰি গগৈ নশ্বৰ দেহ একোটাকৈ মন্দিৰ, মছজিদ, গীৰ্জালৈ লৈ যোৱা হ'ব বুলি নিপুণ বৰাই জনায়। তৰুণ গগৈ বিয়োগ। অসম চৰকাৰৰ 3 দিনৰ ৰাজ্যিক শোক ঘোষণা। অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ বিয়োগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গভীৰ
শোক ব্যক্ত করে। সোণোৱাল সংবাদ মাধ্যমের আগত তরুণ গগৈর মৃত্যুত তেওঁ পিতৃসদৃশ ব্যক্তিত্ব হেরালে বলে মন্তব্য করে। তেওঁ যথেষ্ট অভিজ্ঞ আছিল। মই মুখ্যমন্ত্রী হিসাবে শপথ লওয়ার পাছতেই তরুণ গগৈ ঘরলে গৈছিল আৰু তেওঁ উপদেশ বিচাৰিছিল আৰু তরুণ গগৈ মোক চিন্তা নকৰিবলৈ কৈ সদায় সহায় কৰিম বুলি কৈছিল। মোক পুত্ৰৰ দৰে মৰম কৰিছিল। গগৈদাৰ মৃত্যুত ৰাজ্যৰ এগৰাকী অভিভাৱক হেৰুৱালে সোণোৱাল সংবাদ মাধ্যমৰ আগত এইদৰে কয়। আনহাতে প্ৰাক্তন মুখ্যমন্ত্রী গগৈৰ মৃত্যুত ৰাজ্যত তিনিদিনীয়া শোক ঘোষণা কৰাইছে মুখ্যমন্ত্রী সোণোৱালে। আজি নিশা তরুণ গগৈর নষ্টৰ দেহ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ৰখা হ'ব বুলি জানিব পৰা গৈছে। কাইলৈ শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত ৰাজহুৱা শ্রদ্ধাঞ্জলিৰ বাবে জনপ্রিয় নেতাগৰাকীৰ নষ্টৰ দেহ লৈ যোৱা হ'ব। প্রাক্তন মুখ্যমন্ত্রীগৰাকীৰ বিয়োগত দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ লগতে চৰকাৰ আৰু বিৰোধী সকলো ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় নেতাই গভীৰ শোক ব্যক্ত কৰে। তো বন্ধু বান্ধবীকল আজিলৈ ভিডিওটি ইমানে আছিল। যদিহে আপোনালোকৰ ভিডিও দিছে ভাল লাগিল তেনেহ'লে লাইক কৰিব নাপাহৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি কাষতে বেল আইকন প্ৰেছ কৰিব। থেংক ইউ।